ওলা কি কই আছো তো হ্যাঁ কি কই আছো কি কই আছো মই মই আজি এটা কথা ভাবি পেলাই ইয়াত আছোহি লোৱা মানে কথাটো হ'ল কি এতিয়া আমি য'ত আছো মাজুলীৰ কেন্দ্ৰবিন্দু যদি গড়মূৰ হয় মানে মাজুলী সদৰ ঠাই গড়মূৰ আশে পাশে য'ত হলিবেদখন আছে তাত আছোঁ এই মোৰ মনত মানে বহুত ডাঙৰ এটা প্ৰশ্ন বহুত ডাঙৰ এটা বহুত ডাঙৰ প্ৰশ্ন যিটো প্ৰশ্ন কৰিবলৈ গ'লে হয়তো এই ভিডিঅ'টোত বহুতে মোক সমালোচনা কৰিব বহুতে মোক ক্ৰিটিচাইজ কৰিব বহুতে মোক বেলেগ ধৰণৰ কিছুমান কথা ক'ব কিন্তু মই এই প্ৰশ্নটো আপোনালোকলৈ আগবঢ়াই দিবই লাগিব মই অকল মাজুলী নহয় অসমবাসী যোনেই নাচাওক লাগিলে কিন্তু সত্য সদায় লুকাই নাথাকে মোৰ আজি প্ৰশ্ন হ'ল মাজুলী মানুহে বিলাতী মদ মানে বিলাতী সুৰা সেৱন কৰে নে নকৰে মানে মাজুলী মানুহে সুৰা খায় নে নাখায় যদি মাজুলীৰ মানুহে বিলাতী সুৰা খায় তেতিয়াহ'লে মাজুলীত কিয় ৱাইন শ্বপ নাই কিয় মদৰ মহল নাই তেতিয়া মাজুলী মানুহে ক'ৰ পৰা খায় এইবিলাক মদ এই যিটো অপেন চিক্ৰেট এই বস্তুটো কি কি চলি আছে মানে কিয় নাই এই বিষয়ে এটা ভিডিঅ' বনাবলৈ ওলাইছোঁ আৰু সেইকাৰণে মই বিচাৰি ফুৰিছোঁ এইবিলাক যে দেখিছে এই পানী বটলবিলাক পিয়াহত খাবলৈ অনা পানী বটল নহয় এইবিলাক এইবোৰ যে দেখিছা এইবোৰ যে গিলাচবোৰ দেখিছা এইবোৰ দেখিছা নাই এইবোৰ দেখিছা নাই এই এই আৰু এইবিলাক মই বুটলিবগৈ নোৱাৰোঁ মানে তোমাক কেমেৰাই পায় নে নাজানো এইবোৰ দেখিছা নাই মদৰ বটলৰ যে যিটো ভাণ্ডাৰ আৰু এইফালে আহা মই তোমাৰ এইফালে লৈ আহাচোন এইফালে লৈ আহা মই এঘণ্টামান হ'ল ইয়াত থকা প্ৰায় এঘণ্টামান আগতে মই আহি পেলাই এইবিলাক গোটাই থৈছোঁ এইবোৰ আজি এইটো ভিডিঅ' বনালে মাজুলী মানুহে মোক বেয়া পাব মোক মাজুলী সত্য বুলি কোনোবাই ক'ব কিন্তু মাজুলী মানুহে যদি মদ নাখায় এইবিলাক কোনে খাই থৈ গ'ল ইয়াত এইবিলাক কোনে খাই আছে মানে আৰু যদি খায়েই মাজুলীত কিয় ৱাইন শ্বপ নাই এই বস্তুটোৰ ওপৰত মই এটা ভিডিঅ' বনাবলৈ ওলাইছোঁ কিন্তু ভিডিঅ' বনাবলৈ মোৰ কেতিয়াবা মন নোযোৱা হৈ যায় কিয় জানা আমাৰ নিচিনা এইবিলাক বিষয় লৈ যেতিয়া ভিডিঅ' বনাওঁ আমাৰ চেনেলবিলাক ফ'ল' কৰিবলৈ বেয়া পায় আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ বেয়া পায় নে ছাবস্ক্ৰাইব নকৰে মানে কিয় কিন্তু আমি মানে সেইবিলাক ন মোৰ বিষয়বস্তু হ'ল এইটো আজি এই প্ৰশ্নটো কৰাৰ লগে লগে বহুতৰ আজি প্ৰশাসনলৈ যাব ডিপাৰ্টমেণ্টলৈ যাব আবকাৰী ডিপাৰ্টমেণ্টলৈ যাব মাজুলীৰ সজাগতালৈ যাব মাজুলীৰ সত্ৰসমূহলৈ প্ৰশ্ন পৰিব মাজুলী বেলেগ বেলেগ কিবা কাৰোবালৈ প্ৰশ্ন পৰিব কিয় মাজুলীত ৱাইন শ্বপ নাই মোৰ প্ৰশ্ন হ'ল এইটো যদি মদ খাই মানুহে এশৰ ভিতৰত 80 মানুহে যেতিয়া মদ খায় মাজুলীৰ তাৰ প্ৰমাণ দিম এনে নাই কৰা কিয় তেতিয়াহ'লে এই প্ৰশ্নটোৰ আজি কৰিবলৈ যাওঁতে হয়তো মোক বহুত কিবাকিবি হৈ যাব পাৰে কোনো ডাঙৰ কথা নহয় কিন্তু মই সত্য কথাই ক'ম কিন্তু যদি কোনোবাই মোক ইণ্টাৰেষ্ট পায় ভিডিঅ' চাই প্লিজ ফ'ল' কৰক ফ'ল' এটা কৰিব যে এই চেনেলটো মই তাৰ বাদে একো বিচৰা নাই যিখিনিয়ে ভাল পায় যদি 100 চাই 50 ভাল নাপালেও 20 যদি ভাল পায় চেনেল ফ'ল' কৰিব মই অকণমান মানে ময়ো বিচাৰোঁ যে মই ভিডিঅ'বিলাক বনাই পেলাই কিবা এটা পাৰিশ্ৰমিক লাগে সেইকাৰণে কৈছোঁ যে ফ'ল' কৰি দিব তেতিয়া মোৰ ফ'লোৱাৰ্ছ বাঢ়িলে মোৰ ভিউজ বাঢ়িলে অন্তত মই কিবা এটা পাম সেইটো পিছৰ একদম পাৰ্চনেল মেটাৰ সেইটো মই আপোনালোকক মানে আবেদনহে জনাইছোঁ কৰিব কিন্তু এতিয়া ভিডিঅ'ৰ বিষয়বস্তুলৈ আহিম মাজুলীত ৱাইন শ্বপ কিয় নাই মাজুলী মানুহে মদ নাখায় নেকি গোটেই সমগ্ৰ বিষয়টো লৈ এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম আপোনালোকে চাই যাওক আৰু যদি পচন্দ হৈছে ভিডিঅ'টো আগবঢ়াই দিব আৰু যদি পচন্দ নাই হোৱা মই যদি ভুল কথা কৈছোঁ তেতিয়াহ'লে মোৰ চেনেলটো ৰিপৰ্ট মাৰি আপোনালোকে বন্ধ কৰি দিব কথা ইমানেই আৰম্ভ কৰিছোঁ ভিডিঅ'টো আহক যাওঁ ভিডিঅ'ৰ মাজভাগলৈ মাজুলী আৰু সুৰা শুনিবলৈ হয়তো আপোনালোকে বেয়া পাব সত্য আৰু সুৰা দুটা বস্তু সংযোজন কৰিলে শুনিবলৈ বেয়া হৈ যায় কিন্তু শুনিবলৈহে বেয়া কিন্তু যিবিলাক আমি দেখি আছোঁ বাস্তৱিকতাত যিটো বাস্তৱত যিটো প্ৰতিফলিত হৈ আছে তাৰ ওপৰতহে ভিডিঅ'টো বনাবলৈ আমি ওলাইছোঁ এতিয়া প্ৰথম কথা হ'ল মাজুলী বিভিন্ন জাতি জনগোষ্ঠী উপজাতি সকলো মিলি এক বৃহত্তৰ ঐক্যতাৰ পৰিচয় দি এক বিৰল আদৰ্শ দাঙি ধৰা ঠাই সেয়াই হ'ল আমাৰ মাজুলী য'ত আছে একেবাৰে প্ৰধানত আছে আমাৰ ইয়াত আমি জনজাতীয় মূলৰ মানে জনজাতি ইয়াত বেছি আছে আমাৰ ইয়াত জনজাতি বেছি আছে
জনজাতিৰ ভিতৰত আটাইতকৈ বেছি আছে মিচিংসকল, তাৰপিছত আছে যদি কোনোবা কৈৱৰ্ত সম্প্ৰদায়ৰ মানুহ আছে, তাৰপিছত আছে কলিতা, কোচ, কেওঁট, নেপালী, অৱশ্যে বড়ো ৰাভা, এইবিলাক আমি দেখা নাই, যদি আছে খুব কম, আমি যিটো চিনিয়ে নাপাওঁ। মুছলিম সম্প্ৰদায়ৰ মানুহ খুব কম আছে ইয়াত মাজুলীত, আছে কিন্তু নাই বুলি ক'ব নোৱাৰোঁ। কিন্তু এতিয়া মোৰ প্ৰশ্ন হ'ল এটাই, এফালে মাজুলীত সুৰা বন্ধ, সুৰা বিক্ৰী বন্ধ, সুৰা সেৱন বন্ধ নহয়, সুৰা বিক্ৰী বন্ধ, সুৰা সেৱন আজিলৈকে মাজুলীত কৰিব পৰা নাই আৰু নোৱাৰেও কৰিব। এইটো আজিকালি মানুহে 100% ভিতৰত 80% মানুহেই সুৰা সেৱন কৰে, মানে এলকহল লয়, কোনোবাই দামী লয়, কোনোবাই কম দামী লয়, এইবিলাক কথা নাজানো। চাওক, মাজুলীত দুখন ডাঙৰ ছবি আছে, এখন হ'ল এই যি আমাৰ সত্ৰীয়া সংস্কৃতি, যি আমাৰ পৰম্পৰা, যি ধাৰ্মিকতা, যি আধ্যাত্মিকতা, একচুৱেলি চেলুট অসমৰ নহয়, ভাৰতবৰ্ষৰ হয়তো ক'তো এইটো নিদৰ্শন নাই যে ইমান ডাঙৰ এটা, ইমান বাৰ্তা লৈ, ইমান ধৰণৰ উদাসীন পৰম্পৰা লৈ এনেধৰণে সত্ৰ পৰিচালিত কৰা, এনেধৰণে এখন ঠাইক প্ৰতিনিধিত্ব কৰা, মাজুলীকে নহয় অসমক, দেই অসমক নহয়, হয়তো এটা সময়ত গম পাব ভাৰতবৰ্ষত যে উদাসীন পৰম্পৰাৰে সত্ৰ পৰিচালিত কৰি কোন আছে এতিয়াও, যিসকল ভকতে নিজৰ জীৱন যৌৱন ত্যাগ কৰি কেৱল ভগৱানৰ নামত উৎসৰ্গিত কৰি অসমীয়া সমাজ জীৱনৰ কাৰণে নিজকে উৎসৰ্গিত কৰি সমাজ ব্যৱস্থাক, সত্ৰীয়া সমাজ ব্যৱস্থাক আগবঢ়াই লৈ গৈছে, তেখেতসকলক কিন্তু মই প্ৰথমতে প্ৰণাম। আপোনালোকে ভুল নুবুজিব মই কিয় আজি ভিডিঅ'টো বনাব লগা হৈছে। এতিয়া কথা হ'ল, জনজাতিসকলেও মোক নাভাবিব যে আপোনালোকৰ কাৰণে মই কিবা আপোনালোকৰ বিপক্ষে বনাইছোঁ ভিডিঅ'টো, মই দুয়োটা পক্ষক লৈ পেলাই ভিডিঅ'টো বনাবলৈ, ভিডিঅ' দীঘল হৈ যাব পাৰে দেই, বেয়া নাপাব। কথাটো হ'ল এইটো যে এফালেদি আমাৰ ইয়াত সুৰা বন্ধ, আনফালেদি হ'ল সুৰা আমাৰ ইয়াত ফেক্টৰী আছে। ফেক্টৰী বুলি মই এইটো কাৰণে ক'লোঁ, আমাৰ ইয়াত সুৰা উৎপাদন হয়। যি জনজাতীয় মানুহ আছে, বিশেষকৈ মিচিং সম্প্ৰদায়ৰ মানুহ বেছি আছে, বাকীবিলাক কম আছে, যি নহওক আমি মিচিংসকলৰ লগতে ডাঙৰ দীঘল হৈছোঁ। আমি সত্ৰীয়া পৰম্পৰাত ডাঙৰ দীঘল হোৱা নাই, সত্ৰীয়া পৰম্পৰাত যিসকল ডাঙৰ দীঘল হৈছে, এটা সত্ৰীয়া আৱেষ্টনীৰ মাজত থাকি সৰুৰে পৰা নিজকে সংস্কাৰ কৰি তেখেতসকলে এটা বেলেগ, সেইকাৰণে আমি মানে আগবাঢ়ি যায় তেখেতসকলৰ জীৱন, আৰু সেইফালে সেইকাৰণে তেখেতসকলে যিটো কৰে সেইটো আমি কৰিব নোৱাৰোঁ। 20 যিটো কৰে আমি 1000 কৰিব নোৱাৰোঁ, সেইকাৰণে তেখেতসকল আমাৰ কাৰণে সদায় চিৰ নমস্য। আপোনালোকৰ প্ৰতি মই প্ৰথমতে সেৱা জনাই লৈছোঁ। আৰু মিচিং যি জনসম্প্ৰদায় আছে বা বাকী যিবিলাক আমাৰ জনগোষ্ঠীয় মানুহ আছে, তেখেতসকলৰ কি হয়, তেখেতসকলৰ পৰম্পৰা বেলেগ। তেখেতসকলৰ যেতিয়া এটা বাচ্চা জন্ম হয়, যেতিয়া ল'ৰা ছোৱালী এটা জন্ম হয় বা কিবা এটা হয়, তেখেতসকলৰ প্ৰথমতে কি জানে, তেখেতসকলৰ মাতৃক যি গৰ্ভধাৰণ কৰি সন্তানটো জন্ম দিয়ে, তেখেতসকলক প্ৰথমতে অকণমান ৱাইন, ইংলিছত কৈছোঁ ৱাইন, ৱাইন মানে বহুত শব্দ হৈ যাব নহয়, এইটো মানে লোকেল ট্ৰেডিশ্যনেল অকণমান পৰম্পৰাগত মদ শব্দ ইয়াত ব্যৱহাৰ কৰিম মই, খুৱাই দিয়া হয় বা বাচ্চাটোকো খুৱাই দিয়া হয়। এইটো মই নাই কোৱা দেই, যদি কৈছোঁ ভুল হ'ব, কিন্তু মই মোৰ বন্ধুসকলৰ পৰা জানি পেলাই সেইটো কথা কৈছোঁ। এতিয়া দুটা বিপৰীত মেৰুত আমি আছোঁ, সত্ৰীয়া সংস্কৃতিয়ে কয় এইবিলাক বস্তু আমি ত্যাগ কৰিব লাগে আৰু জনগোষ্ঠীয় মানুহে ত্যাগ কৰিব নোৱাৰে, নোৱাৰে কিয় কৰিব, কৰিব নোৱাৰে, আৰু সত্ৰীয়া সত্ৰই গ্ৰহণ কৰিব নোৱাৰে। কিন্তু চাওক, মাজুলীত নহয় অসম বন্ধুৰ ডাঙৰ নিদৰ্শন, আমি তেনেকৈ জীয়াই থাকোঁ, কিন্তু আমাৰ মাজত আজিলৈকে কাজিয়া নাই। কিন্তু লাহে লাহে এটা বস্তু দেখা পোৱা গৈছে, সত্ৰ আৰু জনগোষ্ঠীয় মানুহখিনিৰ মাজত এটা বিভাজন আহি পৰা দেখা গৈছে। এই বিভাজনটো ক্ৰমান্বয়ে বাঢ়ি যাব নেকি, এই বস্তুটো মই বাৰে বাৰে দেখি আছোঁ, যে আমাৰ যি ডিফাৰেঞ্চ হৈ যায়, যে এই যে নিদৰ্শন যিটো তেখেতসকলক মানি পেলাই, গুৰু মানি পেলাই আজি মিচিং গাঁওসকলত শংকৰদেৱৰ আৰ্হি লৈ সত্ৰীয়া পৰম্পৰাৰে ভাওনা পাতিছে, সূত্ৰ শিকিছে, সত্ৰীয়া নৃত্য শিকিছে, অসমীয়া সংস্কৃতিক উজ্জীৱিত কৰি আগবাঢ়ি যাবলৈ আগবাঢ়ি গৈছে, আৰু আন এফালে খ্ৰীষ্টিয়ান ধৰ্ম গ্ৰহণ কৰি আকৌ বেলেগ ফালে ধাৱমান হৈছে, যে এই যিটো বিষয়বস্তু বৰ কঠিন, কিন্তু এইবিলাক আমাৰ মানুহে উলিয়াই নিদিয়ে। আমাৰ মানুহবিলাক হ'ল স্বাৰ্থপৰ, মাজুলীয়ে নহয় অসমৰে নহয়, চব মানুহে স্বাৰ্থপৰ। এই মানুহবিলাকে কি হয়, নিজৰ স্বাৰ্থ পূৰ্ণৰ কাৰণে বিভিন্ন দিশত মাত নামাতে, কিন্তু মই মাতিম, এতিয়া মই মাতিম, মোৰ বন্ধুবিলাকক মই মাতিবলৈ, মতাবলৈ যত্ন কৰিম, কিয়নো চাওক, যদি মাজুলী মানুহে মদ নাখায়, মদ খায় সত্ৰলৈ যাওঁতে নাখাব পাৰে, নামঘৰলৈ যাওঁতে নাখাব পাৰে, কিন্তু 100% চিয়'ৰ মাজুলী মানুহে মদ খায়,
তাত চৰকাৰৰ টেক্স পাইছে নাপাইছে মই সেইটো কথা ক'বলৈ নাযাওঁ। বিষয়বস্তুটো অকণমান দীঘল হৈ গৈ থাকিব, আপোনালোকে শুনিবলৈ ভাল পাব নাপাব মই নাজানো, কিন্তু ক'বই লাগিব। মই আপোনালোকক যিখিনি ভিডিঅ' দেখালোঁ প্ৰথমতেই যে মদৰ বটলখিনি ক'ৰ পৰা আহিলি মাজুলীলৈ, যদি মাজুলীত যে ওৱাইন চপৰি নাই হয়তো যোৰহাটৰ পৰা আহিছে নহয় লখিমপুৰৰ পৰা আহিছে, দুটাই ৰাস্তা আছে, নহ'লে ধেমাজিৰ পৰা আহিছে, এতিয়া তিনিটা ৰাস্তা হৈছে। আৰু দুদিনমানৰ পিছতে বিহপুৰীয়া ফালে যদি ৰাস্তা খোল খাই যাব তেতিয়া অৰুণাচলৰ মদে মাজুলী গ্ৰাস কৰিব। আচ্ছা মাজুলীত ওৱাইন চপ নাই কিন্তু মদখিনিতো আহি আছে, চৰকাৰে টেক্স পাইছেনে নাই পৰা, ক'ৰ পৰা আহিছে, খাইছে? যিসকল মানুহে মদ খায়, যিসকল মানুহৰ এইটো এটা আদত যে অভ্যাস মদ খোৱাটো, এই মানুহবিলাকতো মদ খাবই। কিন্তু কি হৈছে জানে, যিটো মদৰ দাম ওৱাইন চপত 50 টকা সেই মদটোৰ দাম ব্লেকত কিনিবলৈ গ'লে 100 টকা। আৰু সেই মদটো ভাল নে বেয়া সেইটো কথা মাজুলীৰ মানে যিসকলে মদ সেৱন কৰে সেইসকলে নাজানে যে মদটো ক'ৰ পৰা আহিছে কি আহিছে কি নাই। মুঠতে মদ অকণ খাবলৈ মন আছে, শৰীৰে বিচাৰে, খায়, এডিক্টেড, কোনোবা এডিক্টেড আছে কোনোবা কিবা এইটো দেই বেয়া নাপাব। আৰু বৰ্তমান জনগাঁথনীয় দিশৰ পৰা যিখিনি মানুহে মদ খায়, ট্ৰেডিশ্যনেল মদ খায়, সেইটো খাবই, সেইটো বনাবই। মাজুলীত মদৰ ফেক্টৰী আছে, মই আপোনাক কৈছোঁ ভিডিঅ'ৰ জৰিয়তে, যিটো ট্ৰেডিশ্যনেল ৱাইন বনায় সেইটোতো বনায়, সেইটোতো এইটো ডাঙৰ কথা নহয়, সেইটো বনায়। আপং বুলি কয় মিচিংসকলে, দেউৰীয়ে চুজে বুলি কয়, আৰু বেলেগ জনগোষ্ঠীয়ে কি বুলি কয় মই নাজানো, চুজে আমিও খাইছোঁ, মিচিঙৰ আপং আমিও খাওঁ, সি হ'ল এটা ট্ৰেডিশ্যনেল ৱাইন, আৰু এই ৱাইনটোৰ এফেক্টটো কম, কিন্তু সেইটোতে সীমাবদ্ধতাটো থকা নাই মানুহ। এই যে বটলবিলাক ক'ৰ পৰা আহিল, কেনেকৈ আহিল, কোনে খায়? মাজুলী জিলা ঘোষণা হ'ল, মাজুলী জিলা ঘোষণা হোৱাৰ লগে ডিপাৰ্টমেণ্ট বাঢ়িল, মানুহৰ পৰা বাহিৰৰ পৰা কৰ্মচাৰীসকল আহিল, কিবা আহিল কিবা আহিল, তেখেতসকলৰতো আদত আছে কাৰোবাৰ মদ খোৱাৰ, তেখেতসকলক খাইছে, ক'ত পাইছে মদ, মাজুলীতেতো পাইছে, কেইটা কঢ়িয়াই আনিব বাহিৰৰ পৰা নহয়। গতিকে মোৰ প্ৰশ্ন হ'ল মাজুলীত ওৱাইন চপ লাগেনে নালাগে, এই প্ৰশ্নটোৰ উত্তৰ মই দিব নোৱাৰোঁ, আপোনালোকে দিব লাগিব ভিডিঅ'টো চাই, আপোনালোকে কমেণ্টত জনাব লাগিব মাজুলীত ওৱাইন চপ লাগেনে নালাগে, যদি লাগে কিয় লাগে, আৰু যদি নালাগে কিয় নালাগে। আমি সত্য সংস্কৃতিক অৱমাননা কৰি ওৱাইন চপ ল'ম, নে আমি বাহিৰৰ মানুহক ৱেলকাম কৰি পেলাই ওৱাইন চপ ল'ম, ওৱাইন চপ ল'ম নে নল'ম, এই বস্তুটো বহুত ডাঙৰ প্ৰশ্ন এটা আহি গৈছে। যেতিয়া দলংখন হৈ পৰিব, দুফালে দুখন দলং হৈ পৰিব, কেনেদৰে ৰোধ কৰিব মদৰ যিটো অবৈধ সৰবৰাহ, এইটো কেনেকৈ বন্ধ কৰিব প্ৰশাসনে, পাৰিব? আজিৰ পৰা নাই, আজি দলং নাই, নাও চলি থাকোঁতেতো আজি এভেইলেবল ইয়াত দেশী বিদেশী মদৰ মানে বহুত আছে। মই বন্ধ কৰিবলৈ কোৱা নাই, মই খুলি দিবলৈও কোৱা নাই, মোৰ প্ৰশ্ন এইটোহে হ'ল, এটা স্থায়ী সমাধান কৰিব লাগিব, কিন্তু সদায় এনেকৈ নাথাকে। যদি বন্ধ কৰিছে পূৰা বন্ধ কৰক, যদি খুলি দিছে ভালকৈ খুলি দিয়ক। চাওক 50 টকা মদটো 100 টকাত কিনি মাজুলীৰ মানুহৰ এফালেদি ইকনমিক বৰবাদ হৈছে, আনফালেদি হয়তো সেইটো এটা বিষাক্ত মদো হ'ব পাৰে, ক'ৰ পৰা আহিছে কি হৈছে একো ঠিক নাই। আনফালে আমি মদ খাই সত্য সংস্কৃতিক অৱমাননা কৰিব নোৱাৰোঁ, কিন্তু অৱমাননা কৰিব নোৱাৰোঁ, এইটোতো খাই আছে না, সেইটোতো খায়ে আছে, মদটো খায়ে আছে মানুহে, ডেইলি হাজাৰ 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 লিটাৰ সুৰা মাজুলীত বিক্ৰী হৈ আছে। তো এই প্ৰশ্নটোৰ উত্তৰৰ কাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ, আপোনালোকৰ মাজলৈ এৰি দিছোঁ, ভাবিব ইয়াৰো বিষয় নাপাব পাৰে, কিন্তু মই কৈছোঁ এটা স্পৰ্শকাতৰ বিষয়, এইটো আপোনালোকৰ বহুতে এইটো উত্থাপন নকৰিব পাৰে, মাজুলী সমাজ সচেতনতা ব্যক্তি বহুতে এইটো উত্থাপন নকৰিব পাৰে, মই কৰিছোঁ, ই এটা ডাঙৰ সমস্যালৈ পৰিৱৰ্তন হৈ গৈ আছে। কিন্তু মাজুলীত অবৈধ সুৰা বিক্ৰীয়ে মানুহৰ জীৱন ধ্বংস কৰিছে, অৰ্থনৈতিকভাৱে ধ্বংস কৰিছে, হয় মাজুলীৰ ওৱাইন চপ দিয়ক, নহয় টোটেলি মাজুলীত মদ বন্ধ কৰি দিয়ক, যি ট্ৰেডিশ্যনেল ৱাইন আমাৰ জনগোষ্ঠীয় জাতিভাৱে খাইছে সেইটো এলাও কৰক যদি পাৰে, নোৱাৰে প্ৰশাসন দুৰ্বল, আমি জানো প্ৰশাসন কেনেকৈ চলে, তাৰ যদি কিবা প্ৰমাণ লাগে মই দিম, মই দিম, মোক জবাবদিহি কৰক মাতিনি, তুমি এইটো ভিডিঅ' বনাইছা দিয়া প্ৰমাণ, পাৰিব, সাহস আছে কোনোবা, কাৰোবাৰ সহায় আছে, কাৰ ঘৰত মদ বিক্ৰী হৈছে কাৰ ঘৰত কি নাই হোৱা, কিন্তু সেইটো কৰিবলৈ যাব আপোনালোকে নোৱাৰে আমি জানো,